থাকক বমা ফুটি মোর মুখখন বেয়া দেখা হলে বেয়া লাগিব নহয় মই যাং এনেকা বিয়া মই দেখাও নাই শুনাও নাই কি সাংঘাতিক বিয়া কি বমা ফুটা বিয়া মই যাং সাবাতে না সনি গাতে গা লাগিব ধুনিয়া যৌবনৰ মুকুতা হৰিব বাইদেউ কথাটাক বেয়া নাপাব এও মানে মোৰ দাদা নহয় মানে দাদাই সেই দাদা নহয় সেই দাদা নহয় এই দাদা হয় এই সেই এওঁ কেই এই মানে ঠিক কথাটো মই বুজি পোৱা নাই জয় বজরঙ্গ বলি চলো এক পরিসার তো দূর হো গেল আব ধন্দা তো আচ্ছা করে দিবা আচ্ছা ভাড়া কহিসে 1000 রুপিয়া রোজ 30 টাকা সে ভি জাদা পড়িব খানা না কাফি খরচা হ্যাঁ ঘর মে ভি ভেজনা হোগা তনিক হিসাব করকে চলনা পড়েগা अरे कौन का परेशानी है अरे रात को कौन आए ले बाहर अरे बाप रे बाप मालिक मैं तो धरी पकड़ ना पा रही सिलू ताके बोलू तो अहिली खबर तो ले जाऊं तो बबुआ कोई परेशानी है ना कौन परेशानी ना ही सब ठीक है अरे बैठिए ना मालिक आइए খানা না খা কর যাইয়েগা এ তোর খানা না লাগে দে মোর খানা ঘরত বনাইছি অ মই কব হৈছিল কি ঘর ভাড়া তো ললি কিন্তু মানু বঢ়াই নলবি হ্যাঁ তন্তর তো ঠিক নাই তন্তর মিতির কুটুম্বরও অভাব নাই ইটু খুদিবা গাঁও কা আদমি সিটু খুদিবা গাঁও কা আদমি পিছত খবর ললে গম পাবা ইটুর সিটুর পৰা ঘর 20-30 কিলোমিটার দূরত না মালিক আপনি চিন্তা ভি না করিব কোনো মানু না হে কবি কবি চাচেরা ভাই ভতিজা আ সকতা হে কবি কবি দোস্ত দোস্ত ভি আ সকতা হে কেই টু এটু কথা হুন হে বিলা হুলস্তুল তুলস্তুলি এতে ন করিবি আড্ডা নবহাবি বন্ধু লগত মই কিন্তু ভাল না পাই বিলাক কারণ তুর তো ঠিক নাই নহে হঠাৎ কেতিয়াবা কটিহার বলিহা মজফরপুরৰ পৰা তেরা দোস লোক ভি আ যায়গা হ্যাঁ হে বিলাক ইয়াত ন চলিব বুঝিলি মই আহু মালিক বিহু কব খতম হোগা হ্যাঁ বিহুর লগত তোর কি সম্বন্ধ মানুষে বিহু বলে চুলি দাড়ি কাটা নাই নাকি না মালিক মানে মোর ধান্দা তো বস্তি বস্তি যা কিনা করো না বহুত তকলিফ পাইছো মালিক তকলিফ আবে কাইসা তকলিফ আরে বস্তি কাইসু খারু খারু লড়কা লড়কি সব কি করিছে আরে ধুলকি একটা লইছে লড়কি সব কমার হিলা হিলা কে নাচিছে লড়কা সব কে সরাই সরাই কইছে তার পাছত মোক কইছে কি সরাই তুদে মই তো মুশকিল মে ফাসি গইছিলু अरे एक तार भी करे सराय मतलब 10 रुपया हाँ 10 रुपया सराय एक तदीलू हाँ तार पे सब गेरी दिले बाप रे बाप का करबर मालिक सिंधा गुरु ना लगे दूसरी लोन पिछल भागो लगे नीचे ले जेब बंद हो जाबो बिहू बुली कुनो कोठा ना है बारो एवलक सब बात दे बढ़िया करके खाना उना बना ली है बुझता रह बढ़िया करके खा कर नीमान से सो जाओ बुझता रह हम जाओ अच्छी নহল কিনো কৰবা কোৱা তুমি এইটো কৈছিলা জন্ম মৃত্যু বিবাহ এয়া সকলোবোৰ ভগৱানৰ ওপৰত এতিয়া ভগৱানে নকৰিলে মইনো আৰু কি কৰো কোৱা খং কৰি থাকি লাভ নাই অ লোকৰ ওপৰত খং উঠা নাই নিজৰ ওপৰতে খং উঠিছে লোকে ল'ৰা ছোৱালী তুলিছে সুখেই সুখ আমাৰ ক্ষেত্ৰতেহে এনেকুৱা হ'বলৈ পায়নে হা নাই যি নাই কাৰো পৰা সুখ নাই এজনীৰ আজি ইয়াত কাইলৈ তাত জোঁৱাইটোকো আজিলৈকে মই ঘৰখন গচকাব নোৱাৰিলো আৰে ভণ্টিৰ ওপৰত খং উঠিছে মোক কিয় গালি পাৰিছে অকল তাইৰ ওপৰত নহয় তোৰ ওপৰতো খং নাই যি নাই চাকৰি এটাও নাই হা বিয়া পাতো বুলি ঠিক কৰোহে ঠিক মতে ছোৱালী এজনীও বিচাৰি নাপাওঁ আগতে কি ফুটনি লাইন লগাই দিম একেবাৰে হা নাই যি নাই পুৰি খাবলৈও এজনী নাই
কিনো কুলখনত জন্ম হৈছিলি জানো? ও তেনেকে নকবা দে, তেনেকে নকবা। আরে বিয়া পাতু বুলি ভাবিলে এতিয়াও মোৰ সংগঠনত কেবাজনী ছোৱালীও পৰি আছে। এ হ'ব, কোনো দৰকাৰ নাই। হা? সংগঠনৰ ছোৱালী বিয়া পাতে। বিয়া হৈ আহিয়ে ইয়াত আমাৰ দাবী মানিবই লাগিব। ইন ক্লাব জিন্দাবাদ বুলি চিঞৰ বাখৰ আৰম্ভ কৰক। দেউতাৰৰে মুৰে জুমুঠি দাগ কৰক। হা? সংগঠনৰ ছোৱালী বিয়া পাতেহি। আৰু শুন, তয়ো এই সংগঠন সংগঠন বাদ দে। নিদিয়ে, কোনেও তোলে ছোৱালী নিদিয়ে। আৰু ইনক্লাব জিন্দাবাদ কৰা ছোৱালীক মই এইখন ঘৰলৈ বোৱাৰী কৰি আনো। আৰু এই কেওঁত কিমান বিশ্বাস কৰিছিলো, ইও ঠগ বাজি ওলালে। হা? নাই নাই, এইবাৰ কেওঁতক এৰি দিয়া নহ'ব। পইচা পাতিও মই চব উলিয়াম। হা? ইমান দিনে মোৰ স্বাৰ্থ আছিলে কাৰণে মই ৰৈ আছিলো। আৰু নহ'ব। ঐ বাপেক ক'ত আছে? বাপে না, হেৰি শুনিছা নাই? এই কেওঁতক কেওঁতক মই ধৰিব লাগিব ঠিকছে। হেৰি হেৰি শুনিছা নাই? ক'ত আছে আপুনি? হেৰি হয়নে? কওকতো আপুনি। অবশেষত খংটো জৰাৰ কাৰণে মানুহ এটা বিচাৰি পালে বেচেৰা কেওটাংকলটো। বুঝিছে এলজিদা, মই আগতেই জানিছিলো কিবা এটা যে খেলি মেলি আছে। সেইদিনা সিহঁতৰ ৰুমলৈ জুপি চাই থাকোঁতে আপুনি মোক গালি পাইছিলে। মই যিটোহে দৃশ্য দেখিছিলোঁ মোৰ গোটেই গা নোম চিঞৰি গৈছিলে। মই তেতিয়াই গম পাইছিলোঁ। মালিক খুৰা কথাটো কওঁতে মালিক খুৰাই মোক ভেকাহি মাৰিলে। এই তই যদি চব দেখাই বাছিলি আৰু তই প্ৰেমত পৰিবৰ কাৰণে কিয় ভয় ভয়কৈ কান্দিছিলি? সেইটো কথা বাদ দিয়কচোন, সেইটো এটা বেলেগ চেপ্টাৰ। মোৰ কথা কোনেও বিশ্বাস কৰা নাছিল। হ'ব পাৰে, মোৰ ভুল হ'ব পাৰে, সেইবুলি ভাবিয়ে প্ৰেমত পৰিছিলোঁ আৰু। এইটো ছোৱালী দেখিলে প্ৰেমত পৰাটো এটা অভ্যাসত পৰিণত হৈছে নেকি? অভ্যাস নহয় হবি, মানে মই প্ৰেমত নপৰাকৈ থাকিবই নোৱাৰোঁ। মধ্য গৌমাৰ ইতিমধ্যে 4-5 গৰাকীৰ মই মাথা খাই থৈছোৱেই। ৰচোন ৰ, তোৰ কটনত পৰাটো কি হলাই? তোৰ আজিকালি মুখত নোনোৱা হলো যে মই কটনত পঢ়ি আছো, মই কটনীয়া নহয়। মানে মই গোটেই জীৱন কটনত পঢ়িয়ে থাকিম দিয়কচোন, খালি আজিকালি যায় তাৰ আগত কথাটো নোকোৱা হ'লো। সেইদিনা উস্তাদী মাৰি কটনীয়ান এটাৰ সন্মুখতে নিজকে কটনীয়ান বুলি কৈ দিলোঁ, মোক বম পিটন দিব ধৰিছিলে। মানে সি মোতকৈ অলপ এনাৰ্জেটিক আছিলে, ৰাতি কেছ আছিলতো। ঐ এলজিদা, মোক কথা এটা শিকাই দিয়কচোন। ঐ মই তোক আকৌ শিকাবাক লাগি নাই, আৰু মই তোক কৈ দিলোঁ আজিৰ পৰাই তই মোক এলজি চেলজি বুলি নামত পি কৈ দিলোঁ কিন্তু। এ ৰ'বচোন, ইমান লেবেল দিব নালাগে, মই জাষ্ট কথাটোহে সুধিছোঁ। দে হ'ব দে, ইমান চেণ্টি ফেলিব নালাগে, কি ক'ব লগা আছে সোনকালে কওঁ। ঐ এলজিদা, মই মানে পুলিচ হ'ব বিচাৰিছোঁ, পুলিচ হ'বলৈ কি কি কৰিব লাগে? পুলিচ হওঁতে তই ইমান সহজ কথা বুলি ভাবিছা? এই বহুত কষ্ট কৰিব লাগিব, বডি লাগিব, পাৱাৰ লাগিব, আৰু তোৰ এই মাথা দিমাগ দিমাগ লাগিব। বা পুলিচ হ'বলৈ ইমানবোৰ লাগে নে? আপোনাৰচোন তাৰ এটাও নাই। তই কথাটো বুজা নাই কিয়া? পুলিচ হ'বাক লাগিয়ে লাগে, হোৱাৰ পিছত এইগিলাখনৰ দৰকাৰ নাইতো। বডি পাৱাৰ এইগিলাখন চব জহনমে যা। ঐ 5 মিনিটত 15 মিটাৰ দৌৰা পুলিচে চাকৰি পোৱাৰ পিছত 100 মিটাৰ দৌৰিব লাগলি 3 ঘণ্টা সময় লাগে। ঐ ঘটনা জেগাত চুট দৌৰিব যেতিয়া যাব, চুট যাই পলাই প্ৰথম পুলিচ যায়ে নাপায়। পুলিচো কেঞ্চেল কৰিব পাইছা? এ ৰ'বাহে, মূৰটো গৰম কৰি দিলে একেবাৰে। আচ্ছা হেৰি নহয়, তুমি মানে মোক মাইজী বুলি নামাতিবা, দিদি বুলি মাতিবা, নহলে নৱ বুলি মাতিবা। দিদিটো সমজি গৈছে, লেকিন ইয়ে নৱও কি কৈছে বিলকুল সমজ মে নাই আয়া। ভাৰাঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক, গৰ্মী কুকাৰৰ চিম্ফনী, লিভাৰ আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে, ৱেষ্টমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল, ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ, গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, অন্নপূৰ্ণা ঘি ইজ গুড, হৰলিক্স মেগী নুডলছ, 7-Up হাম তো হে লাইক দিস, হায়ার এসি আৰু ইন্ডিকা ইজি হেয়াৰ কালাৰ। নাই নাই, চাপৰি চাপৰি আৰু মই ঘৰ সাৰিব নোৱাৰা হৈছোঁ, কঁকালটো একেবাৰে ঠাহ মাৰি ধৰে। এখেতক ক'লে এখেতে চিধাই বয়স বাঢ়িছে বুলি ক'ব, তেওঁ নিজে একেবাৰে 16 বছৰীয়া যুৱকটোহে যেন। প্ৰণাম মাইজী। মাইজী? হেৰা মাইজী মানে মই মা। হা? সম্বোধন ধৰিবলৈ আৰু বিচাৰি নাপালা? কা হোৱা মাইজী, হা মই তোক গলত বাট কোৱা নাই। গলত বাট কোৱা নাই? হা গলত বাট কোৱা নাই? হা এইডাল দেখিছা, একদম পিঠিৰ চামৰা উঠাই পেলাম। ৰাম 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 ৰাম, এটা গুচা কাহে মাইজী, সমজ মে নাহি আই। আমাৰ যদি কোনো গলতি হৈছে মাফ কৰি দিব, লেকিন সবেৰে সবেৰে ইয়ে
চারো দেখবলগা হয়েছে। এ রবাহে মূরটা গরম করে দিলে একবারে। আচ্ছা হেই নয় তুমি মানে মোক মাইজি বলে নামাতিবা, দিদি বলে মাতিবা, নহলে নব বলে মাতিবা। দিদি তো সমঝি গেছে, লেকিন ইয়ে নবও কি কহিছে বিলকুল সমঝ মে নেই হয়। নব আক নব, নব মানে মানে ডাঙর ভাই হে কি নেহি? ডাঙর মতলব বড়া ভাই। ও বড়া ভাই, বড়া ভাই বিবি তু যে বিবি কিয়া বলতা হাই ভাউজি? আরে ভাউজি কাকে বলাতে হ্যাঁ হম এ ভজি মুকো ভজি বুলিয়ে কবা বুঝা নাই, তেতিয়া মানে অকমান বয়স তো কম লাগতা হাই সমঝ পাতা হাই কি নেহি? সমঝ গয়া ভাউজি। আ ভজি কামা তুলাতা হে ভজি ঠান্ডা তুলাইছু রোজি রাতে কে সওয়াল হ্যাঁ না। আচ্ছা রবস তুমি কিয়া কাম করতি হে? করতি হ্যাঁ বাল কাটতে হ্যাঁ হাম, বাল কাটনে কা ধন্দা খন্দানি হ্যাঁ, লেকিন এ বিউটি পার্লার সব না ধন্দা একদম মন্দা করে দিছে। হামারে পাস আতে হ্যাঁ লোক বাল কাটওয়াতে হ্যাঁ রুপিয়া মঙ্গলে সে ঝগড়া করে, লেকিন এ বিউটি পার্লার না এক শতকে দি দিব। হ্যাঁ ঠিক হ্যাঁ আচ্ছা হাম চলতে হ্যাঁ ভৌজি, রাম রাম রাম। হ্যাঁ ই যে মোক প্রথম দেখুতে মাজি বুলি কই দিলে কেলে বারো, ই আকৌ মূর গরম কই দিলে দে মূর দেখাত মাইজি নিচিনা লাগিছো নেকি বারো? নাই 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 এই কথা কথা নহয়, ভালকে আইনাত চাই আহিব লাগিব। হেৰি এ বাতৰি কাকত থক, মোৰ মুখলৈ চাওকচোন এবাৰ। তোমাৰ মুখলৈ? তোমাৰ মুখলৈ চাই থাকিলে মই কি দেশৰ খবৰ পাম নেকি? বাদ দিয়ক হে আপোনাৰ দেশৰ খবৰ, প্ৰথমতে ঘৰখনৰ খবৰ লওক। ঘৰখনৰ? ঘৰখনটো ঠিকে আছে, অৱশ্যে অকণমান ৰংচং কৰিব পাৰিলে ভাল আছিল। ঘৰখন নহয় মানুহবোৰলৈ চাওক, মোলৈ চাওক। হেৰা ইমান বছৰে একেজনী মানুহকে চাই আছো, আমনি লাগি গৈছে। অৱশ্যে মানুহজনী বেলেগ হোৱা হ'লেও কথা বেলেগ আছিল। কি কি বেলেগ মানুহ চোৱা কথা কৈছে, মোলৈ চাওক। হেৰি ৰবচোন মোক বাৰু মাজি বুলি ক'বলগীয়া চেহেৰা হৈছে নেকি? মাজি এইটো কি শব্দ? এই নাপিতটোৱে ৰাতিপুৱাই পুৱাই মাজি বুলি কৈ মোৰ মূৰটো গৰম কৰি থৈ গ'ল। হে তেৰি কাশ, তাৰ কথাতনো কিয় ধৰিছা হে তুমি? কিয়তে এই বাচ্চা বাচ্চা অকণমান অকণমান ল'ৰাকো বিমল বাবু গৌতম বাবু এনেকৈ মাতে? একো নাই, এইবিলাক ধৰি থাকি একো লাভ নাই বুজিছা নাই, সিহঁতৰ হৈছে এইবিলাক চব তোষামোদ। খালি মাজি শব্দটোহে সি ঠিক জেগাত দিব নোৱাৰিলে। অঁ তাৰমানে মোক মাজিৰ নিচিনা নালাগে হয় নহয়? নালাগে, লাগে, নালাগে, লাগে, নালাগে মানে মই ক'ব খুজিছোঁ কি নালাগিবৰ কাৰণে বহুত কিবা কিবি কৰিব লাগিব, ৰামদেৱ কৰিব লাগিব। সেইটো কৰিব পাৰা, কিন্তু তাতকৈও সহজ উপায় এটা আছে, দৈনিক তুমি 10,000 খোজকাঢ়া আৰু কোনো ধৰণৰ মেণ্টেল ষ্ট্ৰেছ নোলোৱাকৈ অনবৰতে হাঁহি থাকা। আচলতে মানে কি জানা, অত্যাধিক চাপে আমাৰ মুখত যিটো বয়সৰ জিনাতামান এই কিবা বোলেনে ৰেখা সেইবিলাকক বেছি প্ৰকট কৰি তোলে। গতিকে হাঁহা, এনি টাইম হাঁহা, দুখত হাঁহা, সুখত হাঁহা, বেজাৰত হাঁহা, আনন্দত হাঁহা, বাথৰুমত হাঁহা, চোতালত হাঁহা, মুঠতে হাঁহা আৰু হাঁহা। অঁ ৰামদেৱ চামদেৱ এইবিলাক কৰিব নালাগে হা, এইটোৱে সহজ উপায় হ'ব বুজিছে। 10,000 খোজ কাঢ়িব লাগিব আৰু হাঁহিব লাগিব, হ'ব এইটোৱে কৰিম মই আজিৰ পৰা বুজিছেনে, একদম কৰিম মানে কৰিম মানে মই আজিৰ পৰা আৰম্ভ কৰিয়ে দিলোঁ। আপুনিনো কি সমস্যা সমাধান কৰিব হে? আপুনি য'ত সোমাইছে তাত সমস্যা দুগুণ বৃদ্ধিহে হৈছে। বাৰু কওকচোন এতিয়া আপুনি ইয়াত কাৰ সমস্যা সমাধান কৰিবৰ কাৰণে ৰৈ আছে? নক'ব হে বৰা, কালি ৰাতিটো মোৰ টোপনি নাই। কিয়? নিচা বেছি হ'ল চাগে। ৰ'বচোন ৰ'ব ৰ'বা, আচ্ছা কিবা ভাল খবৰ আছে নেকি? ভাল খবৰ? অঁ ভাল খবৰ মানে? মানে মায়ে যে হাঁহি আছে। এতিয়া দোকানখনো খোলা নাই নহয়,
চাহ একাপ খাব লাগিছিল। কাম চোন মানুহ দেই ইহঁতি হেই ইমান দেৰিলৈকে দোকানখন খুলিবলৈ থাকিব লাগে না, কি কৰা যায় বাৰু? আমাৰ জনী আকৌ উঠাই নাই নহয়, উঠি গা চা ধুৱে মানে 12 বাজি পাৰ হৈ যাব। আকৌ মই বস্তুবোৰ বেছিকৈ খাওঁ বুলি পাকঘৰ তলা মাৰি থৈ দিয়ে। কেওঁত দেখোন, অ ইয়াত কি কৰি আছে? এ ৰ'বচোন, ৰ'ব ৰ'ব ৰ'ব, এ আপুনি ৰাতিহে ঘৰলৈ যায় নেকি? দিনটো চাগে ইয়াতে ইফাল সিফাল কৰি থাকে নহয় জানো, নহ'লে হোটেলত? অঁ মই ইয়াতে ইফাল সিফাল কৰি থকা দেখা, হে কিমান ইফাল সিফাল কৰি এটা টিলিকতে প্ৰব্লেম চল্ভ কৰি দিলোঁ সেইটো নেদেখে। এয়া আপুনিনো কি সমস্যা সমাধান কৰিব হে? আপুনি য'ত সোমাইছে তাত সমস্যা দুগুণ বৃদ্ধিহে হৈছে। বাৰু কওকচোন, এতিয়া আপুনি ইয়াত কাৰ সমস্যা সমাধান কৰিবৰ কাৰণে ৰৈ আছে? নক'ব হে বৰা, কালি ৰাতিটো মোৰ টোপনি নাই। কিয়? নিচা বেছি হ'ল চাগে। কিনো কয় হে বৰা, নিচা বেছি হ'লে ভালকৈ টোপনিহে আহে, হে? কেতিয়াও নিচা নোখোৱা মানুহৰ নিচিনাই কথাবোৰ কিয় কৈছে বাৰু? বুজিছে, চিন্তাত কালি একদম টোপনি নাই। কাৰ চিন্তাহে? কি হয় চিন্তাত টোপনি নাই? তাকে, মই নিজৰ চিন্তাত টোপনি নহা মানুহ নহয়, সদায় লোকৰ চিন্তা কৰিহে টোপনি নহা হৈছে। বলক, আপোনাৰ ঘৰতে বহি কথাবিলাক আলোচনা কৰোঁ। কথাবোৰ অলপ ৰাজহুৱা, মানে সকলোৰে কথা। তাৰমানে মোৰ ঘৰত বহি চাহ খাব? সেইটোৱে সমস্যা। আপুনি চাহ খোৱাৰ কথাটোহে লিখিলেনে? ৰাজহুৱা কথাটোত কোনো গুৰুত্ব নাই। সেইবাবে স্বাধীনতাৰ 50 বছৰৰ পিছতো আমাৰ দেশখনৰ অৱস্থা এনেকুৱা হৈ আছে। চাহ একাপে খাব, 50 বছৰতে খুৱাই লোৱাই ভাল, 870 বছৰ পালেগৈ দিগদাৰী হ'ব। বলক। বুজিছে বৰা, দেশখনলৈ এবাৰ লক্ষ্য কৰকচোন। হ'ব হ'ব, দেশখনলৈ আপুনি লক্ষ্য কৰিব নালাগে, তললৈ চাওক, নহ'লে উজুতি খাই নখ বেল্টি খাই যাব। চাহ একাপৰ কাৰণে ইমান লেকচাৰ আপোনাক জানিবলৈ বাকী আছে। বলক বলক। অঁ বলক। আৰা শুনচা, মই কিন্তু যাব ওলালোঁ দেই। অ শুনচা, অদ্ৰা ৰ'বচোন, ৰ'ব ৰ'ব, অদ্ৰা কিবা ভাল খবৰ আছে নেকি? ভাল খবৰ? অ ভাল খবৰ মানে? মানে মায়ে যে হাঁহি আছে। হাঁহি আছে মানে কিয়? ভাল খবৰ হ'লেহে মানুহে হাঁহিব পাৰে নেকি? আৰু শুন, এতিয়া আমাৰ কাৰণে একো ভাল খবৰ নাথাকে, তহঁত দুটাৰ মানে তোৰ আৰু মাজনীৰ ভাল খবৰহে আমাৰ কাৰণে ভাল খবৰ। তাকেইতো, মোৰতো একো ভাল খবৰ নাই। তেনেহ'লে কি কান্দি থাকিব? নেভাৰ। যিমানেই দুখৰ দিন নাহক কিয়, যিমানে বেয়া দিন নাহক কিয়, মানুহে সদায় হাঁহি থাকিব পৰাটোৱে হৈছে আচল কথা। বাইদেৱে, তই সংগঠন এৰা কথাটো কি হ'ল? আৰে বিয়া কেঞ্চেল হ'ল যেতিয়া, আৰু এতিয়া সংগঠন এৰাৰ প্ৰশ্নই নাহে ন? বিয়া কেঞ্চেল হ'ল যদিও এই সংগঠন টংগঠন বাদ দে। কিয় দেখা নাই কোনোবা এটা সংগঠনৰ সভাপতিয়ে ধন দাবী কৰি আৰু বেয়া কাম কৰি জেলত সোমাই আছে? আৰে সেইবোৰ চব ষড়যন্ত্ৰ, মানুহটোক ফচাব খুজিছে চাগে। সঁচাই হওক মিছাই হওক জেলততো সোমাই আছে, গতিকে এইবিলাক কৰি কি লাভ? বাদ দে। না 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 না, আমাৰ সংগঠনৰ কথা বেলেগ, কোনেও তু শব্দ এটা ক'ব নোৱাৰে, গোটেই অসম জ্বলি যাব। প্ৰথমতে ভাবিলে তেনেকুৱাই লাগে, কিন্তু দিন যোৱাৰ লগে লগে দেখিবি সকলোৱে লাহে লাহে পাহৰি গৈছে। মই যি কৈছো শুন, নহলে কিন্তু তোর ভবিষ্যত মই অন্ধকার দেখিছো। হ্যাঁ হাঁহি আছে নেকি? আহারা রাম, বহুত চিন্তা করে মানে। আরে এনেকুৱা তো দুই এটা ঘটনা ঘটিবই ন, ইমান চিন্তা করে কি লাভ? ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীর বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলে টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিগদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বছর গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, এয়াৰটেল, ইণ্ডিয়াৰ ফাৰ্ষ্টেষ্ট নেটৱৰ্ক, গৰ্মী কুকাৰ আৰু চিম্ফনী,
লিভার আপনার লিভারক সদায় দেখা করে রাখে। ফেসমল হিমালয়া স্পার্কলিং হোয়াইট ফ্রেজেল ফি ওয়াশ ক্যান্ডি ডাস্টিং পাউডার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি নুডলস সেভেন আপ হাম তো হ্যাঁ লাইক দিস হায়ার এসি আর ইন্ডিকা ইজি হেয়ার কালার।